ତେବେ ଷ୍ଟୁଡେଣ୍ଟସ୍ ବର୍ତ୍ତମାନ ଆମେ ଦୁଇଘାତ ସମୀକରଣରେ ପ୍ରଭେଦକ କ'ଣ ସେ ସମ୍ପର୍କରେ ଜାଣିବା ପ୍ରଭେଦକକୁ ଇଂଲିଶରେ କହନ୍ତି ଡିସ୍କ୍ରିମିନେଟ୍ ସର୍ଟ ତାକୁ ରିପ୍ରେଜେଣ୍ଟ କରନ୍ତି କ୍ୟାପିଟାଲିଟି ଠିକ୍ ଅଛି ତାହେଲେ ପ୍ରଭେଦକ ଜାଣିବା ପୂର୍ବରୁ ଆମେ ସର୍ବପ୍ରଥମେ ଟିକେ ମନେ ପକାଇ ଦେବା ଦୁଇଘାତ ସମୀକରଣର ଷ୍ଟାଣ୍ଡାର୍ଡ଼ ଫର୍ମ କ'ଣ ଥିଲା ଷ୍ଟାଣ୍ଡାର୍ଡ଼ ଫର୍ମ ଥିଲା ଏଏକ୍ସ ସ୍କୋୟାର୍ ପ୍ଲସ୍ ବି ଏକ୍ସ ପ୍ଲସ୍ ସି ଇଜ୍ ଇକ୍ୱାଲ୍ ଟୁ ଜିରୋ ହଁ ପଢ଼ାଇଲାବେଳକୁ ପୁଣି ଥରେ ମୁଁ ମନେ ପକାଇ ଦେବା ପାଇଁ ଚାହୁଁଛି ପଢ଼ିବା ସମୟରେ ଆମେ ନିଜର ଖାତା ପେନ୍ ৰেডি কৰি ৰখি থে ডিছকচন কৰাৰে তুমি লেখি নেথিব যাফলৰে কি তুমি সহজে বুজি পাৰিব ঠিক অঁ ত'লে ইয়াৰ হ'ল আমাৰ ষ্টাণ্ডাৰড ফৰ ত'লে ডিছক্ৰিমিনেট ডি কাহ কয়া না ডি ইজ ইয়াৰ মাইনছ ফ'ৰ এ চি মনেকৰ আম পাখে গোটেই এক্সাম্পল হ'ব এক্সকুৱাৰ প্লাইভ এক্স প্লিক্স ইজ ই কয় এই ডিছক্ৰিমিনেট বাহ কৰ বা ডি কৰাৰ এই ডিক্ৰিমিনেট বাহি বাহ বা প্ৰভেদক বাহিৰ কৰ কেমি বাহি কেমি ন প্ৰথমে এই বি বাহ কৰি দি হ'ল কেতে

আমি মূলদ্বয়ৰ স্বৰূপ জানিব মানে মূল দিটা প্ৰত্যেক দ্বিঘাত সমীকৰণ কুাধান কলে আমি দিটা মূল পাই বুজি পিছ দ্বিঘাত সমীকৰণ কু সমাধান কলে আমি কেতিয়া মূল পাই দিটা মূলা মূল দিটাৰ স্বৰূপ কণ হৈ বামান পাৰে বা অসমান ବାସ୍ତବ ମୂଳ ନାହିଁ ବାସ୍ତବ ମୂଳ ନାହିଁ ଏଇ ତିନିଟା ଭିତରୁ ଯାହା ହେଲେ ଗୋଟେ ହେଇପାରେ ଯେ କେମିତି ଜାଣିବା ସେଥିପାଇଁ ଆମକୁ ଫାଷ୍ଟ ଆମକୁ କ'ଣ କରିବାକୁ ପଡ଼ିବ ନା ଡିର ମୂଲ୍ୟ ନିରୂପଣ କରିବାକୁ ପଡ଼ିବ କେମିତି ଜାଣିବା ପରୀକ୍ଷାରେ ଅପସନ୍ ଦେଇଦେବ ଏକ ନମ୍ବର କୋଶ୍ଚିନ୍ କହିବ ଏଇ ଯେଉଁ ସମୀକରଣ ଦିଆହୋଇଛି ଦୁଇଘାତ ସମୀକରଣ ତାର ମୂଳ ଦ୍ୱାରର ସ୍ୱରୂପ କ'ଣ ହେବ ମୂଳ ଦ୍ୱାରର ସ୍ୱରୂପ କ'ଣ ହେବ ବାସ୍ତବ ସମାନ ହେବ ବାସ୍ତବ ଅସମାନ ହେବ ବାସ୍ତବ ମୂଳ ନାହିଁ ଏମିତି କ'ଣ ଗୋଟେ ଅପସନ୍ ଦେଇଦେଇଥିବ ঠিক আছে তে মূল দ্বয় স্বরূপ বর্তমানে আমি ডিসকশন করতে কোণ না দ্বিঘাত সমীকরণ কু সমাধান করলে আমি দুইটা মূল পাও এক মূল্য পা দুটো মূল্যক আলফা আউ বিটা কহতি আলফা আউ বিটা কহতি ঠিক আছে আলফা না যেতবাদ মনে পকাও সূত্র পদ্ধতি রে সমাধান করুলে এক্স র মূল্য কোথা না মাইনস বি

গোটেই মূল্য পাওঁ তাক আমি ক'তো আলফা ফেডিলে আমি যি মূল্য বিটা ঠিক অল্য কোন কৈছিল এই আমি জানিবা মূলদ্বয়ৰ স্বৰূপ কণ হ'ব না স্কুৱাৰ মাইনছ ফ'ৰ আমি কয় ডি তাৰমানে এটা লিখি থাকে মাইনছ বি প্লাৰ অফ ডি বাই আমাৰ মাইনস ডি রুট ওভর বাই টু এ বর্তমান কথাটা উঠিলা যদি ডিটা জিও হল যদি মনে কর ডিটা জি হলে রুট ওভর হল জিরো তাহলে মাইনস বি প্লস জিরো তাহলে যদি জিও মনে করি ডিটাক আমি জিও পকাইলে জিও পকাইলে কম জি বাই টু না মাইনস বি মাইনস জিরো বাই টুয়ে তাটাক মূল্য বাই টু এ তাৰমানে কা মূল দিটাক সমান হেৰি আইটাৰ বা কাল টু জিৰো হেৰি তাৰ মূল দ্বিটা যদি যদি জিৰো হেজ মানে ডিট নেগেটিভ হৈ গল মনেকৰ মাইনছ চাৰি হেৰি ডিটাই মনে কৰ ডিটাই মাইন মাইন মাইনচ চাৰুট অভাৰ নাই তুমি ভাবুচ দিয়া ত'লে মাইনছ দুই যদি ৰূট অভাৰ ত' মাইনছ দুই ৰোৱা হ'ল চাৰি তে মাইনছ চাৰি ৰূট অভৰ তুমি বৰ্তমান যায় যা পাঠ পঢ়িছ দশম ভিতৰত তুমি বাহ কৰি পাৰিব নাহি প্লছ টু ৰে অঁ তুমি বাহ কৰি পাৰিব ত'লে আমি মাইনছ চাৰি ৰ বৰ্গমূল বাহাৰ কৰি পাৰিলে নাই যদি মাইনছ চাৰি ৰ বৰ্গমূল বাহ কৰি পাৰ নহ'ব ইমান মাইনছ চাৰি ৰ বৰ্গমূল বাহি পাৰু নহয় কমপাই বাস্তৱ সংখ্যা নুহে বুলি বুজি যাবলে যদি ইয়াৰ মূল্য বাহাৰ কৰি পাৰি তাৰ ইয়াৰ মূল্য কেমিমা ইয়াৰ মূল্য ন বাহ কৰি পাৰিলে ইয়াৰ মূল্য বিয়ে যদি নেগেট হ'লে আমি আলফাৰ মূল্য বাহ কৰি পাৰিবানে কি ভাল বিটাৰ মূল্য বিহাৰ কৰি পাৰিবা নাই তাৰমানে আমি কয় যদি ডিটা লেছ দাস্তৱ মূল পাই নৰ্তমান কথা উঠিল যদি ডিটাই গ্ৰেটৰ দিৰো তাৰ হ'ব যদি ডিটাই গ্ৰেটৰ দিৰো ত' পজিট সংখ্যা মনেকৰ ইয়ে চাৰি হ'ব

মাইনছ বি মাইন বাই তাৰমানে দেখ মূল্য বাহু এৰ মূল্য যাওঁ গোটেই সংখ্যা পকাইদে এটো জিৰ' হ'ব নেকি বুলি ষ্টাৰ্ট ৰ কোৱা হেৰি ষ্টাৰ্ট ৰ কণ্ডন কোৱা জিৰ' হ'ব নে তুমি জিৰ' ছা বাকী যা নে ইয়াৰ গোটেই কোন গোটেই মূল্য বাহিব ইয়াহ বাহিব ইয়াৰ মূল্য অলগা বাঢ়িব কাংৰে মিছি এতিয়া ফেডা হৈ যদি দিটাকৰ মূল্য বা কিন্তু দিটাক মূল্য হ'ল অসমান তেম ডি গ্রেটর দ্যান হলে হব বাব হব হব কেমিতি হল বর্তমানে এইটি আমি দেখা হচ্ছে কোণ ডি ইজ গ্রেটর দ্যান জিরো ঠিক আছে এই পর্শনটা আমি নেই এই টি কু আমি নে ইজ ইকা টু জিরো এইটি আমি দেখলে ডি ইজ লেস দ্যান জিও যদি লেস দ্যান জিও হচ্ছে তাহলে কোণ মূল না বাস্তব। মূল নহয় যদি ডি গ্ৰেটৰ দিৰো তব নৱ আৰু অসমান হ'ল যদি ডি ই জিৰো হ'ল তাৰ কোন হ'ল বা ক্লিয়াৰ ঠিক অমীকৰণ ৰে মূলদ্বয়হৰ সম্পৰ্ক এটা বহুত ইম্পৰ্টেণ্ট জিছ পৰীক্ষাৰ কোৱশ্চিন ইয়াৰ নিহেতি আছে ত'লে আমি কেমি জাণ্যা মূলদ্বয় কূল দিটা হ'ল গোটেই হ'ল কণ ন গোটেই মূল কু আলফা কহেঁতে আমি আল কু কণ কহে বিটা কহিক আগ দিটা কা মূল দিটা হ'ল গোটেই আলফা আৰু গোটেই বিটা আমাৰ ক' থকা না এ বি আগ তিনিটা হ'ল এ বি চি তাৰ মূল দিটা আকৌ কণ ৰ সেই সম্বন্ধৰে বৰ্তমান আমি জানক দিটাৰ প্লিজ টু মাইনাই ইয়াৰ উপৰি বহি বহুত প্ৰশ্ন সমাধান কৰা হেৰি বুজি যা বহুত বহুত ইম্পৰ্টান্ট আলফা প্লছ বিটা তুমি কেমি বাহ আলফাৰ মূল্য তুমি জানিছ মাইনস বি আলফার মূল্য কে না মাইনস বি প্লস বি মাইনস ফোর এসি রুট বাই টুয়ে এ সেই ভাড়া বিটার মূল্য কে না মাইনস বি মাইনস বি স্কোয়ার রুট ওভর বাই টু এ তুমি দেখব এই দিটাক মিশাইব তুমি পাই মাইনস বি বাই এ তুমি সি বাই এ গলা ঠিক আছে বর্তমান আমি বহির দিয়েছি পেজ অনেক পাইব কেতিগুড়ি জ্ঞানব্য ফলাফল কেতিয়াবা জ্ঞাতব্য ফলাফল যোগগুড়কবি তুমি মনে ৰখিলে ভাল মোক খালী কৈ দোঁ পাৰিব যদি মনে ৰখি নব ক' না আলফা মাইনছ বিটা এই দুইটা কম্পলছৰী মনে ৰখিব বুজি পাৰি এই দুইটা কম্পলছৰী মনে ৰখা পাৰিব তাৰ তুমি এসট্ৰা কিছু মনে ৰখা মনে ৰখি পাৰিব চ' আলফা মাইনছ বিটা ইজ ই মাইনছ বিস্কুৱাৰ মাইনছ ফ'ৰ এ চি ৰোট অভৰ বাই এ আলফা স্কেৰ প্ল বিটা স্কয়াৰ ইজ ইয়াৰ মাইন টু এ চি ৰ আলফা স্কাৰ মাইনছ বিটা ইয়াল কাইনচ বি ইৰ অফ বিয়াৰ মাইন ফাৰ এতিকি তুমি মনে ৰখি থকা দৰকাৰ মনে ৰখিলে ভাল আও যদি গোটেই জিছ মনে ৰখা আলফা বাই বিটা প্লাস বিটা বাই আলফা ইজ ইকা টু বি স্কয়ার মাইনাস টু এস বাই সি এটা ভি গুটে যদি মনে রাখব তাহলে ভালো হবে ঠিক আছে বর্তমানে আমি জানি গলে না আলফা প্লাস বিটা ইকুয়াল টু মাইনাস বি এ আলফা বিটা ইজ ইকা টু সি বাই এ মনে করো গোটে প্রশ্ন দেলা কোন না এস স্কোয়ার প্লস ফাইভ এক্স প্লস এইট ইজ ইকাল টু জিরো এই সমীকরণরে আলফা প্লাস বিটাটা কেতে আলফা বিটাটা কেতে দিস ইজ এ কোশ্চেন ফর ইউ ঠিক আছে দিস ইজ এ কোশ্চেন ফর ইউ তাহলে এই ধীরে কুহ যে আমার কোন আলফা প্লাস বিটাটা কেতে আলফা প্লাস বিটার মূল্য কোন না মাইনাস বি বাই এ তাহলে এডি বিটা কি আমি এটা লিখে দেবা এ ইকুয়াল টু কেতে না 1 বি ইজ ইকুয়াল টু কেতে না 5 সি ইজ ইকুয়াল টু কেতে না 8 ঠিক আছে তাহলে আলফা প্লস বিটা মাইনস বি বাই এস বি জায়গার পাঁচ বাই এ জায়গায় ফাইভ আলফা বিটা বাই এ সিটা আঠ এটা এক তাহলে হল কে আঠ ঠিক আছে সো আলফা প্লস বিটা আলফা বিটা করা বুঝিপার বর্তমানে আমি জাঁয়া দ্বিঘাত সমীকরণ কেমতি আমি গঠন করা কণ বুঝবা আমি বুঝবা দ্বিঘাত সমীকরণ କିପରି ଗଠନ କରାଯାଏ କଣ ଦେଇଥିବ କଣ ଦେଇଥିଲେ ଗଠନ କରିବ ନା ମୂଳ ଯଦି ଦିଟା ଦେଇଥିବ ମୂଳ ଦୁଇଟି ଦେଇଥିଲେ ମୂଳ ଦ୍ୱୟ ଦେଇଥିଲେ ଆମେ ଦୁଇଘାତ ସମୀକରଣ କେମିତି ଗଠନ କରିବା ସେ ସମ୍ପର୍କରେ ବର୍ତ୍ତମାନ ଆମେ ଟିକେ ଡିସକସନ୍ କରିବା ମୂଳ ଦୁଇଟା ମାନେ କଣ ମାନେ ଆଲଫା ଦେଇଥିବ ଆଉ ବିଟା ଦେଇଥିବ ତାହେଲେ ଆମେ ସମୀକରଣ କେମିତି ଗଠନ କରିବା କେମିତି ଗଠନ କରିବା ନା ତାର ଫର୍ମୁଲା ହେଉଛି ଏକ୍ସ ସ୍କୋୟାର ମାଇନସ୍ ମୂଳ ଦୁଇଟାର ସମଷ୍ଟି ଇଣ୍ଟୁ ଏକ୍ସ ପ୍ଲସ୍ ମୂଳ ଦୁଇଟାର ଗୁଣଫଳ ଇଜ୍ ଇକ୍ୱାଲ୍ ଟୁ ଜିରୋ ବୁଝି ହେଲା ନା ବୁଝି ହେଲା ନାହିଁ ଏକ୍ସ ସ୍କୋୟାର ମାଇନସ୍ ମୂଳ ଦୁଇଟାର ସମଷ୍ଟି ଇଣ୍ଟୁ ଏକ୍ସ ପ୍ଲସ୍ ମୂଳ ଦୁଇଟାର ଗୁଣଫଳ ମୂଳ ଦୁଇଟା ହେଉଛି କ'ଣ ଆଲଫା ଆଉ ବିଟା ମନେକର କୋଶ୍ଚିନ୍ ଦେଲା ଯେ ମୂଳ ଦୁଇଟି ମୂଳ ଦ୍ୱୟ ଦୁଇଘାତ ସମୀକରଣର ମୂଳଦ୍ୱୟ ତିନି ଓ ମାଇନସ୍ ଟୁ ହେଲେ ସମୀକରଣଟି କେତେ ହେବ କୋଉ ସମୀକରଣ ଦୁଇଘାତ ସମୀକରଣଟି କ'ଣ ତାହେଲେ ଆମେ ସମୀକରଣଟି ଲେଖୁ ସମୀକରଣଟି କ'ଣ ହେବ ନା ଏକ୍ସ ସ୍କର ମାଇନସ୍ ମୂଳ ଦୁଇଟାର ସମଷ୍ଟି ମୂଳ ଦୁଇଟାର ସମଷ୍ଟି କେତେ ମୂଳ ଦୁଇଟା ହେଉଛି ତିନି ଆଉ ମାଇନସ୍ ଦୁଇ ତାହେଲେ ତାର ସମଷ୍ଟି କେତେ ହେବ ନା ଥ୍ରୀ ପ୍ଲସ୍ ମାଇନସ୍ ଟୁ

বুঝি এলা এইভা এক নিয়া কোশ্চিন পরীক্ষার আসে ঠিক আছে শুনে নজির টিপস টাইম টেবুল মস্ট বি ফলোড আমি যেতবে পাঠ পড়ুঁচ আমি সদা বেড়ে গোটে টাইম টেবল বা রুটিন সবুড়ে করে পড়া উচিত কিন্তু গোটে সবজেক্ট কন্টিনিউসলি পড়লে তাহা মনোটো যায় এবং পড়েক ইচ্ছা হুয়ে তে টাইম টেবল করে আমি সবুজ পড়া যদি ভিডিঅ'টি ভাল লাগিছে লাইক সেয়াৰক্ৰাইব কৰিব জমাৰু ভুলিবা নাহি